সকলোকে হেছে টিউটোৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো আমি APSC গ্ৰেড 4 এক্সামটোৰ কাৰণে স্যাম্পল পেপাৰ ক্লাছ ব্লক কৰি আছিলো অলৰেডি আমি 4খন স্যাম্পল পেপাৰ আলোচনা কৰিলো সো যি সকলে চোৱা নাই প্লেলিষ্ট বনাইটো আছে তাত গৈ চাই ল'ব পাৰিব ওকে আজিৰ স্যাম্পল পেপাৰটো তোমাৰ 20টা কোৱেশ্চন আছে 20টাৰ কোৱেশ্চনৰ ভিতৰত কোনে কিমানটা কোৱেশ্চন এনসাৰ কাৰেক্ট কৰিব পাৰে চেষ্টা কৰিব ওকে এক নম্বৰ Question to আছে 2025 চনত অসমৰ পৰা কিমানজন ব্যক্তিয়ে Padma Shri বঁটা লাভ কৰিছে ওকে ইয়াতে Padma Shri এৱাৰ্ড 2025 ৰ প্ৰসংগত উঠিছে আৰু এটো কাৰেন্ট এফেয়াৰ্স হয় আৰু এটো আসাম ৰিলেটেড কোৱেশ্চনো হয় সো এনেকুৱা কোৱেশ্চন বিলাকে আহিব আমাৰ আসামৰ ৰিলেটেড যেটো স্পেশালি আমাৰ আসাম ৰিলেটেড 20 টা MCQ আহিব সো আসাম ৰিলেটেড বেছিকে পঢ়িব লাগে So, ইয়াৰে কাৰেক্ট এনসাৰটো হ'ব অপচন সি চাৰিজনে আমাৰ 2025 বৰ্ষত Padma Shri এৱাৰ্ডটো লাভ কৰিছিল সো চাৰিজনৰ বিষয় কেতিয়াবাই উদিব পাৰে সো মনৰ ৰাখক অনিল কুমাৰ বৰুৱা গীতা উপাধ্যায় জয় নানসৰ ভাটৰি আৰু ৰেবকান্ত মহন্ত এই কথাটো মনৰ ৰাখিব 1954 ৰ পৰা Padma Shri এৱাৰ্ড বিভিন্ন ফিল্ডৰ লিটাৰেচাৰ আৰ্টছ বা একিনি ফিল্ডত দিব লৈছে 1954 ৰ পৰা আৰু জাকিৰ হুছেইনে প্ৰথম কি কৰিছিলে এই 1954 ত মানে Padma Shri প্ৰথম ব্যক্তি হিচাপে লাভ কৰিছিল তাতে কেইবাজনো আছিল কিন্তু আমাৰ জাকিৰ হুছেইনৰ কথাটো উঠে সো মই কৈ দিলো এটো 1954 ৰ লগত সংগতি ৰাখি পেলাই তাৰ পিছতে সেকেন্ড কোৱেশ্চনটো চাও সেকেন্ড কোৱেশ্চনটো কি আছে নিজে এনসাৰবোৰ দিব চেষ্টা কৰিব মই এনসাৰ কিনি কোৱাৰ আগতে ইয়াতে আছে সেকেন্ড কোৱেশ্চনটো আধা লেখা দস্তাবেজ ঠিক আছে এই আত্মজীৱনীখন কোনজন অসমীয়া লেখকৰ আছিল ঠিক আছে অটোবায়োগ্ৰাফি মানে যেটো নিজেই লিখে তো অটোবায়োগ্ৰাফি বুলি কোৱা হয় কোনজন অসমীয়া লেখিকাৰ আত্মজীৱনী আছিল সো ইয়াত চাৰিটা অপচন আছে চাৰিটা অপচনৰ ভিতৰত অকলে জানিটো অপচন সি টো শুদ্ধ উত্তৰ হ'ব বুলি মামনি ৰয়ছম গোস্বামী যা হিন্দ্ৰা গোস্বামী বুলি কয় আৰু কেতিয়াবা একেটাৰ লগত এটা ৰিলেটেড পইণ্ট এটা হ'লে জ্ঞানপীঠ এৱাৰ্ড ওকে বা জ্ঞানপীঠ বঁটা একেতে 2002 ত লাভ কৰিছিল 2002 বুলি কওঁতে বহুতে ভাবিব পাৰে 2000 এ হয় 2000 চনতে লাভ কৰিছিল বুলি সো আমাৰ যিখিনি SCRT বুকস আছে আমাৰ চৰকাৰী বিদ্যালয় বিলাকত একিনিৰ বিষয় কিন্তু একিনি কিতাপত 2002 বুলি আছে কিন্তু ৰাইটাৰ বিলাকে লিখা কিতাপ বিলাকত 2000 আছে সো এই দুটা অপচনৰ ভিতৰত যিকোনো অপচন এটাই থাকিব সো যেটো আছে এটো দিব কিন্তু দুইটা থাকিলে এটো 2002 টো দিব তাৰ পিছতে আছে 3 নম্বৰ কোৱেশ্চনটো নয়নমণি শইকীয়া কোনটো খেলৰ সৈতে জড়িত এতে এছ'চিয়েটেড হৈছে সো এই বিষয়টো মই বহুত দিনৰ আগতে কেটৰ বিষয় কৈছিল সো ইয়াৰে কাৰেক্ট এনসাৰটো হ'ব লন বল আৰু একেতে 2022 ত গোল্ড মেডেল পাইছিল এই কথাটো দিব পাৰে কিমান চনত গোল্ড মেডেল পাইছিল সো 2022 নেক্সট কোৱেশ্চন 4 নম্বৰ কোৱেশ্চনটো কলে কৰিব পাৰিবই চাগে ইয়াতে উদিছে লভলীনা বৰগোহাঁইক অৰ্জুন বঁটা প্ৰদান কৰা হৈছিল কিমান চনত অৰ্জুন বঁটা দিয়া হৈছিল সো ইয়াৰে কাৰেক্ট এনসাৰ হ'ব 2020 আৰু এটা কথা মনৰ ৰাখিব একেটা আৰু এটা পুৰস্কাৰ দিয়া হৈছিল খেল ৰত্ন ওকে এই কথাটো মনৰ ৰাখিব খেল ৰত্ন এৱাৰ্ড কেতিয়া দিছিল সুধিব পাৰে এটো হ'ব 2021 ত ওকে মনৰ ৰাখিব question number 5 biogas is essential a mixture of biogas কি gas থাকে কি gas mix হৈ থাকে সো মই ইয়াতে লিখি দিছো ইয়াৰ এনসাৰটো আপোনালোকে ক্যাপচাৰ কৰক CH4 and CO2 কোনটো CO2 বুলি কয় CH4 বুলি কোৱাৰ লগে লগে আপোনালোকে গমেই পালে মিথেন আৰু CO2 মানে কাৰ্বন ডাই অক্সাইড সো অপচন সি টো কি হ'ব কাৰেক্ট এনসাৰ হ'ব তাৰ পিছতে আমাৰ আহিব কোৱেশ্চন নম্বৰ 6 ত কি আছে চাও ইয়াতে আছে এই কোৱেশ্চনটো কালি ডিসকাস কৰিছিলো তেলেংগানা ৰাজ্যখন আগতে ভাৰতৰ কোনখন ৰাজ্যৰ অংশ আছিল ঠিক আছে ইয়াতে
কোনখনৰ আছিল এইটো তোমাৰ অন্ধ্ৰ প্ৰদেশৰ আছিল আৰু এইটো 2014 আমাৰ ইণ্ডিয়াৰ নিউ ষ্টেট হিচাপে কাৰ্ভ কৰি ইয়াৰ পৰা কি কৰা হয় ক্ৰিয়েট কৰা হয় সো এইটো সুধিব পাৰে চনটো 2014 দে 2014 এই কথাটো মনত ৰাখিব কালি আমি এই বিষয়ে ডিসকাস কৰিছিলো question number 7 capital of Jharkhand is ঝাৰখণ্ডৰ ৰাজধানীৰ নাম সো ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপচন বি ৰাঞ্চি আৰু ৰাঞ্চিক কি বুলি কোৱা হয় কোনে ক'ব পাৰিব ৰাঞ্চিৰ হান এটা নাম আছে ইয়াক কোৱা হয় তোমাৰ সিটি অফ ওয়াটাৰফল ঠিক আছে ৰাঞ্চিক কোৱা হয় সিটি অফ ওয়াটাৰফল সিটি অফ ওয়াটাৰফলছ মিন কি হ'ব জলপ্ৰপাতৰ চহৰ বা নগৰ বুলি কোৱা হয় ঠিক আছে সিটি অফ ওয়াটাৰফল কাক কোৱা হয় ৰাঞ্চি এতিয়া ৰাঞ্চি নাথাকিলে পেলাই ঝাৰখণ্ড দিব পাৰে সো ঝাৰখণ্ডো হ'ব বা ৰাঞ্চিও হ'ব যিকোনো অপচন থাকিলে দি দিব পাৰিবা নেক্সট question number 8 question number 8 ৰ উৰিছে তলৰ কোনখন নদীয়ে সুন্দৰবন বৰদ্বীপ গঠন কৰে সুন্দৰবন বৰদ্বীপ বা সুন্দৰবন ডেল্টা এই কথাটো মনত আছেই চাগে সকলোৰে এখিনি আমি সদায় পাই থকা কুৱেশ্যনতে হয় সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব গংগা আৰু ব্ৰহ্মপুত্ৰ ওকে গংগা আৰু ব্ৰহ্মপুত্ৰ নেক্সট কুৱেশ্যনটো কুৱেশ্যন নম্বৰ 9 ৰ আছে what is the designation of the person in charge of a police station ওকে থানা এখনৰ 12 প্ৰাপ্ত ব্যক্তিজনৰ পদবী নাম ডেজিগনেশ্যনটো দিছে সো অকলে চাগে হেতু দিলে ন অপচন বি টো দিছে সো অপচন বিও নহয় এও নহয় ডিও নহয় অপচন সি টো কাৰেক্ট আনসাৰ হয় ষ্টেচন হাউস অফিচাৰ বুলি কয় সমুকৈ SHO এই কথাটো মনত ৰাখিব নেক্সট question number 10 question number 10 ত আছে এইখিনি আৰু চাই ল ইয়াতে question number 10 ত আছে তলৰ কোনটো কেন্দ্ৰীয় শাসিত অঞ্চল ভাৰতত অৱস্থিত নহয় আমাৰ ইণ্ডিয়াৰ ইউনিয়ন টেৰিটৰিয়াত ইয়াতে এটা কথা দেই ইংলিছত মই চালে বিষয়বস্তুখিনি বেছিকৈ ক্লিয়াৰ কৰি দিব পাৰিম which of the following union territories is not located in the peninsular India peninsular India বুলি কওঁতে মই ইয়াতে ইণ্ডিয়াৰ মেপটো ড্ৰয়িং কৰিব চেষ্টা কৰিছো অলপ ওকে এইটো গুজৰাট হয় নে নহয় তাৰপিছত এনেকুৱাকে ঠিক আছে এইটো আৰু ইয়াতে আমাৰ কি হ'ব শ্ৰীলংকা থাকিব ইয়াতে কি হ'ব থাকে বে অফ বেংগল মই সমুখে লিখিছো ইয়াতে গুজৰাটৰ কি আছে এইটো তোমাৰ আৰব সি আৰব সাগৰ আৰু গুজৰাটৰ কথাটো উদে দেই আটাইতকৈ দীঘল উপকূল ৰেখা ক'ত আছে আমাৰ ইণ্ডিয়াৰ গুজৰাট হয় আৰু পশ্চিমত অৱস্থিত কি হয় গুজৰাটে হয় এই কথাটো মনত ৰাখিব সো এই কথাটো কওঁতে আমি এটা কথা মনত ৰাখিব ইয়াতে পেনিনসুলাৰ ইণ্ডিয়াৰ কথা কৈছে পেনিনসুলাৰ মানে য'ত ইয়াতে অচেন আছে সি আছে এইবিলাক হেৰিয়াত মানে নাই যেটো কোনটো নাই ইয়াৰ কোনটো নাই এইবিলাক ইয়াতো পানী আছে ইয়াতো পানী আছে ইয়াত ইণ্ডিয়ান অচেন আছে ইপিনে ঠিক আছে ইয়াতে ফৰ্ণালী যাক আমি কৈছো অলৰেডি আমি এইখিনিৰ ওপৰত ডিসকাস কৰিছো এইখিনিৰ ক্ষেত্ৰত যদি চাওঁ এইখিনি পানী হেৰিয়াত কোনটো অৱস্থিত নহয় এনেকৈ আপোনালোকক ক'লে মানে বেছি ক্লিয়াৰ হ'ব কোনটো আমাৰ সাউথৰ ফালে দিল্লীটো এইখিনিত আছে কিন্তু এইটুকু দিল্লীত নাই যদি কিন্তু এইটো পেনিনসুলাৰ ইণ্ডিয়াৰ ওচৰতে অৱস্থিত আছে বুলি ভাবিলাম ইয়াতো লাইকাৰিব কিবা কিবি আছে কিন্তু লাডাখটো ইয়াত আছে ন লাডাখটো ইয়াত আছে সো লাডাখটোৱে হ'ব কি হ'ব আমাৰ ইয়াৰ কাৰেক্ট আনসাৰ লাডাখটো একেবাৰে আমাৰ হিমালয়া সাইডত আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব তোমাৰ অপচন সি পেনিনসুলাৰ বুলি কোৱাৰ লগে লগে ওয়াটাৰ সাইজটো ওয়াটাৰ জট আছে সেইখিনি হেৰিয়া বুজায় তাৰপিছতে 11 নম্বৰ কুৱেশ্যনটোত আছে which was the first metal to be used by man মানুহে ব্যৱহাৰ কৰা প্ৰথম ধাতু কোনটো আছিল সো অকলে জানে এটো হ'ব অপচন ডি কপাৰটো পোন প্ৰথমে মানুহে ব্যৱহাৰ কৰিছিলে ওকে তাৰপিছত হেকিনি আছিল জিওগ্ৰাফি ৰিলেটেড ইয়াত 12 নম্বৰ কুৱেশ্যনটো চাও এতিয়া কি হ'ব ইয়াতে আসামৰ ৰিলেটেড এটো হেডিয়াৰি ৰাইছিলে কিন্তু এই কুৱেশ্যনটো হেডিয়াৰি 1 ৰ আইছিলে 1.0 কি হ'ব বাৰু ইয়াৰে কাৰেক্ট আনসাৰটো ইয়াতে উদিছে which of the following as গুৱাহাটী as the closest city মানে আমাৰ গুৱাহাটী নিকটতম চহৰ গুৱাহাটীৰ ওচৰ হয় সো জয়পুৰ ৰেইন ফৰেষ্টৰ কথাটো যদি কওঁ আমি ডিব্ৰুগড়ৰ কথাটো ক'ব লাগিব কিয়ৰ কথা কম ডিব্ৰুগড় ওকে
জীয়াভৰালিটো বহুত দূৰ মাজুলীও বহুত দূৰ সো অপশন এটো কি হ'ব পবিতৰা ওয়াইল্ড লাইফ সেঞ্চুৰী কেতিয়াবা হুদে জয়পুৰ ৰেইন ফৰেষ্ট অসমৰ কোনখন ডিস্ট্ৰিক্টত বা জিলাত অৱস্থিত সো এটো হ'ব জয়পুৰ কিন্তু এই পাৰ্টিকুলাৰ কোৱেশ্চনটোৰ এনসাৰ হ'ব তোমাৰ অপশন এ টু শুদ্ধ উত্তৰ হয় ঠিক আছে অপশন এ টু শুদ্ধ উত্তৰ হয় নেক্সট কোৱেশ্চন এতিয়া আমাৰ কোৱেশ্চন নম্বৰ 13 ৰ পৰা ষ্টাৰ্ট হ'ব ওকে এতিয়া কৰক কোৱেশ্চন নম্বৰ 13 14 15 একেলগে এনসাৰ কিনি দিয়ক কি হ'ব এটোটো বহুত ইজি তলৰ কোনটো ঠাই আটাইতকৈ পূবত অৱস্থিত ইষ্টাৰ্ণ মোষ্ট বুলি দিছে সো আমাৰ কি হ'ব তিনচুকীয়া একেবাৰে পূবত আছে ঠিক আছে কেতিয়াবা দিব পাৰে একদম তিনচুকীয়া পূবত আছে তাৰ পিছতে আছে তোমাৰ 14 ত আছে দা স্মলেষ্ট নেশনেল পাৰ্ক অফ আসাম অসমৰ আটাইতকৈ ক্ষুদ্ৰতম মানে আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান ক'ৰ হ'ব এইটো ওৰাং এই কথাটো যদি মই কওঁ ইয়াতে বহুতে ক'ব পাৰে নামেৰিটো হৈছে 212 স্কয়াৰ কিলোমিটাৰ হয় কিমান হয় স্কয়াৰ কিলোমিটাৰ হয় কিন্তু এইটো অনলি বৰ্তমান 79 স্কয়াৰ কিলোমিটাৰ হয় এই কথাটো আপোনালোকে চাব ডাইৰেক্ট ৱেবসাইটত ওৰাং আৰু নামেৰিৰ যেটো নেশনেল পাৰ্ক আছে তাৰ ৱেবসাইটত ভিজিট কৰিলে আপোনালোকে গম পাব আৰু ওৰাঙক মিনি কাজিৰঙা বুলিও কোৱা হয় কি বুলি কোৱা হয় মিনি কাজিৰঙা বুলি কোৱা হয় কি বুলি কোৱা হয় মিনি কাজিৰঙা তাৰ পিছতে আছে where is the headquarter of SAARC ওকে SAARCৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত নেপালত আছে সো নেপালৰ কথাটো নেপালত আছে আৰু নেপালৰ ক্যাপিটেল কি হয় কাঠমাণ্ডু সো কাঠমাণ্ডুত আছে বৰ্তমান ইয়াতে SAARCত কেইখন ৰাজ্য আছে দেশ আছে 8খন ঠিক আছে এই কথাটো মনত ৰাখিব তাৰ পিছতে আইলে কোৱেশ্চন নম্বৰ 16 আপোনালোকে কোৱেশ্চন বিলাক দেখি ক'ব পাৰিব লাগিব এইটো কোনটো টপিকৰ পলিটি হয় নে জিকে হয় নে কম্পিউটাৰ হয় নে কিনি এটা আইলে আমাৰ ইকোনমিক্সৰ লগত ৰিলেটেড কোৱেশ্চন এটা আইলে দা স্লোগান গৰিবী হটাও যাক আমি ইংৰাজী ৰিমুভ পভাৰ্টি বুলি কওঁ সো হে গৰিবী হটাও স্লোগানটো কেতিয়া ঘোষণা কৰিছিলে আৰু কোনে দিছিলে সো সকলোৱে জানে ইন্দিৰা গান্ধীয়ে দিছিলে কিমান চনত এটো বহুতে ভাবে তোমাৰ চতুৰ্থ পঞ্চবাৰ্ষিক পৰিকল্পনা বুলি বহুতে ভাবে চতুৰ্থ পঞ্চবাৰ্ষিক পৰিকল্পনা নহয় এটো পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনাত হেতু ঘোষণা কৰিছিলে আৰু এটো পঞ্চবাৰ্ষিক পৰিকল্পনা তোমাৰ 1974 ৰ পৰা কিমানলৈকে আছিল 78 লৈকে আছিল এই কথাটো মনত ৰাখিব তাৰ পিছতে কোৱেশ্চন নম্বৰ 17 ত আছে the first train in India rain in এই কথাটো সকলোৱে জানে এটো তোমাৰ কিমান আছিল এপ্ৰিলত আছিল নে কিমান আছিল এটো হ'ব 16 এপ্ৰিল 1853 আৰু ইয়াৰ কথাটো আমি এনে ধৰণেও ক'ব পাৰো যে মুম্বাইৰ পৰা টানে এতিয়া বহুতে ভাবিব মুম্বাই নাছিলে নহয় বম্বে আছিলে সো অল নেম আছিলে বম্বে ঠিক আছে বম্বেৰ পৰা কলৈ গৈছিলে তোমাৰ টানে ওকে টানে লৈ গৈছিলে আৰু মুম্বাই বা বম্বে ক'ত আছে এই কথাটো বহুতৰ কনফিউজ হ'ব মহাৰাষ্ট্ৰ ঠিক আছে মহাৰাষ্ট্ৰ কি আছে মুম্বাই আৰু কিবা আছে মহাৰাষ্ট্ৰ আৰু এটো মুম্বাই বা বম্বেৰ পৰা টানে লৈ কিমান কিলোমিটাৰ আছিল ডিসটেন্স 34 কিলোমিটাৰ কিমান কিলোমিটাৰ আছিল 34 কিলোমিটাৰ আৰু ইয়াতে মাইল হিচাপত যদি চাওঁ তেতিয়ালে 21 মাইলস আমাৰ ষ্টুডেন্টস কিনে কনফিউজ কৰে এটো এদিনাখন পঢ়াই আছো এই টপিকটো সোশ্যাল এদিন পঢ়াইছিলো তাতে ক্লাস 7 তো ইয়াৰ সম্পৰ্কত আছে ক্লাস 7 ত আছে 21 মাইলস ওকে মই কথাটো কৈছো কিয় আমি ভুল কৰো আকু 9 ত আছে 34 কিলোমিটাৰস এটা ষ্টুডেন্ট কিনে যেহেতু ইহঁতে 7 ত পঢ়ি আছে স্যাৰ 7 ত দেখুন 21 আছিল কিন্তু মাইলস আছিল নে কিলোমিটাৰস আছিল ইহঁতৰ কনফিউজন সো ইহঁতো দিছে সো যদি এই 34 কিলোমিটাৰ তো যদি আমি মাইলছলৈ লৈ যাওঁ তেতিয়ালে 21 মাইলস হ'ব ওকে সো যিকোনো বস্তু পঢ়োতে আমি এ টু জেড পঢ়িব লাগে এ টু জেড গুটেখিনি বিষয়বস্তু আমি গভীৰভাৱে অধ্যয়ন কৰিব লাগে তেতিয়া আমাৰ মেমৰিত বহুত দিনলৈকে সেভ হৈ থাকে তাৰ পিছত 18 টা আইলে ন 18 ত আছে
দ্য নৰ্মেল কম্পনেণ্ট অফ LPG are LPG স্বাভাৱিকভাৱে কি কি উৎপাদন থাকে সো ইয়াৰে কাৰেক্ট এনসাৰ হ'ব প্ৰপেন এণ্ড বিউটেন প্ৰপেন আৰু বিউটেন থাকে তাৰ পাছতে চোৱা কোৱেশ্চন নম্বৰ 19ত আছে তোমাৰ ইন which language was বাবৰ অটোবায়োগ্ৰাফি তুজুক আই বাবৰে ওকে written বাবৰ আত্মজীৱনী তুজুক ই বাবৰি কি ভাষাত লিখিছিল কেতিয়াবা বাবৰ নামা বুলিও কয় এইটো বাবৰ নামা ওকে বাবৰ নামা কি ভাষাত বা কি ল্যাঙ্গুৱেজত লিখা হৈছিল সো এইটো আছিল তুৰ্কী হ'ব দেই তুৰ্কী বা তুৰ্কিছ থাকে ওকে মনত ৰাখিব এইটো সো এইটো নিজে লিখিছিলে ওকে তাৰপিছত এই কোৱেশ্চনৰ এনসাৰটো হোমৱৰ্ক হিচাপে দিছো এটোটো বহুত ইজি আৰু এনে ধৰণৰ কোৱেশ্চনতে আহিব অসমৰ কোন ঠাইত গেছ ক্ৰেকাৰ উদ্যোগ অৱস্থিত এই কথাটো মই ডাইৰেক্ট এনসাৰটো নকম মই এটা কথা কৈ দিওঁ ইয়াতে টি সিটি অফ আসাম এটা APSC তে একবাৰ আহিছিলে টি সিটি অফ আসাম ওকে টি সিটি অফ আসাম বুলি কোনখন ডিস্ট্ৰিক্টক কোৱা হয় এই ডিস্ট্ৰিক্টটোৱে ইয়াৰ কাৰেক্ট এনসাৰ হ'ব ওকে থ্যাংক ইউ সো মাচ এইখিনি দিলো আৰু আমি আনি থাকি কন্টিনিউ সাপোৰ্ট কৰি যাব যাতে আমি কন্টিনিউ ক্লাছখিনি কৰিব পাৰো